কৈশমানাথৰ বাবে এটা বিগ তালি, মানে দৰ্শকসকল এটা তালি মাৰা, তালিয়া কৈশমানাথ, বহুত ভাল কাম কৰিছা তুমি, বহুত ভাল কাম কৰিছা। এনেকৈ তুমি আগুৱাই যোৱা, আমাৰ অসমীয়া স্বাভিমান তুমি গামোচাখন যেতিয়া ভৰিয়ে মহাৰিব পাৰিলা, ঘূৰিয়াব পাৰিলা, তুমি মানে আৰু ভাল ভাল কাম কৰিব পাৰিবা, তুমি আগলৈ যাব পাৰিবা, আগবাঢ়ি গৈছাই তুমি। ছ'চিয়েল মিডিয়াত ভাইৰেল হ'লাৰ কাৰণে তুমি নিজকে ভাবিছা বহুত আগবাঢ়িব পাৰিলোঁ, বহুত ডাঙৰ মানুহ হ'লোঁ, তোমাক গোটেই অসমৰ মানুহে চিনি পালে, ৱৰ্ল্ডৰ মানুহে চিনি পালে বুলি তুমি ভাবিছা, নিজকে গৌৰৱ কৰিছা। কৈশমানাথ, বহুত ডাঙৰ কাম কৰিলা তুমি, এইটো বহুত ভুল কাম কৰিছা তুমি এইটো, কাৰণ আমাৰ অসমীয়া জাতি স্বাভিমান, এইখন গামোচা মই লৈ আছোঁ, এখন নিজে দেখিছাই আপোনালোকে, এইখন লয়, ডিঙিত লয়, মূৰত লয়, মানুহে কি কাৰণে লয় এখন এইখন গামোচা, এইখন গামোচা যদি মই আজি আজিলৈকে মই এই গামোচাখন মই মানে কি ক'ম, এইখন আজিলৈকে মই ভৰি লগাই পোৱাই নাই আজিলৈকে এইখন গামোচাত মই, মানে কৈশমানাথ তুমি বহুত এইটো ভুল কাম কৰিলা। আৰু দৰ্শকসকল, কৈশমানাথৰ বাবে এটা তালিয়া, বিগ হেণ্ড। আচলতে কাহিনীটো হ'ল বন্ধুসকল এনেকুৱা ধৰণৰ, আপোনালোকে হয়তো গম পাইছে এতিয়া ভিডিঅ' আপোনালোকে পাইছে, মানে কৈশমানাথে মাজুলীত মানে মানে নাম পৰিৱেশন কৰিবলৈ যাওঁতে এখন গামোচাই তাই মানে দিগদাৰ দি আছিলে, গামোচাখন দিগদাৰ দি থকাৰ কাৰণে তাই ভৰি তলত পৰি আছিলে মাটিত, তাই মানে ভৰি হাতে অন্ততঃ তাই হাতে তুলিব পাৰিলেহেঁতেন গামোচাখন, নাই নহ'লে বেলেগক কৈ দিব লাগিছিলে যে গামোচাখন অকণমান ছাইড কৰি থোৱা বুলি। গামোচাখন তাই কি কৰিলে, ভৰিটোৱে মানে এইপিনে অকণমান গুৰিয়াই মেলি ইপিনে হটাই দিলে। সেইটো কাম কৰিব লাগে নালাগে, মই মানে ভিডিঅ'টো এইটো কাৰণে বনালোঁ, মোৰ নিজৰে মানে খং উঠি গৈছে, তাই মানে ভাল লাগিছিলে, তাই মানে পপুলাৰ হৈছে, তেওঁ মানে চবেই চিনি পাইছে, কিবা এটা কৰিছে নাগাৰা নামৰ যোগেদি তেওঁ বহুতে চিনি পাইছে, সেইটো কাৰণে ভাল লাগিছে। এতিয়ালৈকে মই তাইৰ বিৰুদ্ধে কোনো মানে ভিডিঅ' বনোৱা নাছিলোঁ তাইৰ বিপক্ষে, তাইৰ কাম ভালেই লাগিছিলে, কিন্তু তাই এই কামটো মই পচন্দ নকৰিলোঁ। আপোনালোকে কি মানে কেনেকুৱা লাগি মানে কেনেকুৱা লাগিছে, মই অন্তৰখনত মানে বহুত মানে সঁচা কথা কৈছোঁ বন্ধুসকল, কিন্তু বহুত দুখ লাগিছে মানে গামোচাখন যেতিয়া তাই ভৰিয়ে মানে মোহাৰি পেলাইছে এনেকৈ, ভাল লগা নাই মানে। তাই নিজে নাজানে নেকি, তাই নিজৰ মাথা নাই নেকি, তাই বিবেক নাই নেকি, তাই এইটো কাম কৰিব লাগে নালাগে নাজানে নেকি, তাইতো এজনী পঢ়া শুনা ছোৱালী হয় ন, এখন গামোচাৰ কাৰণে আগত কিমান মানে গামোচা মানে গামোচাখন মূৰত লয় ন, গামোচাখন এইটো কাম কৰিব নালাগে নহয়। এতিয়া তাই মানে কি ক'ম, মানে এইবিলাক মানে চব মানুহ কিছুমানে মানে তাইক মানে আখৈ দি মানে মূৰত উঠাই নোৱাৰ নিচিনা হ'ল তাইক, তাই ভাবিছে তাই মানে একদম পপুলাৰ হৈ গ'লোঁ, তাইৰ সমান কোনো নাই, তাই মানে মেইন কথা হৈছে এই মগজটোৱে, সেইটোৱে মানে তাই মানে অহংকাৰী টাইপৰ মানে, তাই মানে অহংকাৰী, তাই মানে আৰু কথা কিছুমানত মানুহ ধৰিব পাৰি ন, মানুহ কোন কেনেকুৱা, তাই কথাবিলাক কিছুমান চাব আপোনালোকে ভিডিঅ'বিলাকত, তাই মানে অকণ অহংকাৰী হৈ গৈ আছে, কিন্তু বহুত বেয়া লাগিলে গামোচাখন, কাৰণ এইখন গামোচা এতিয়া মই লৈ আছোঁ, এইখন গামোচা মানে কি ক'ম চবেই জানে, আৰু নতুনকৈ কোৱা দৰকাৰ নাই, এইটো কাম কৰিব নালাগিছিলে তাই, তাই অন্ততঃ তাইৰ লগত যিখিনি মানে নাম লৈ আছে পৰিৱেশন কৰি আছে বহি থকা মানুহখিনিয়েতো দেখিছে তাই গামোচাখন আঁতৰাই দিব লাগে, যদি তাই ক'ব লাগে যে গামোচাখন অকণমান আঁতৰাই দিয়া, কিন্তু গামোচাখন এনেদৰেই মানে এইটো আপোনালোকে ভিডিঅ'ত দেখিছে অলপ অকণমানি ক্লিপ এটা, ভৰিটোত মানে তাই কি কৰিছে, ভৰিটো এনেকৈ এনেকৈ গুৰিয়াই মেলি তাই গামোচাখন আঁতৰাই দিছে। এইটো কাম কৰিব নালাগে, যিমানে যি নহওক মানে তুমি ধুনীয়া নাম গোৱা, তাল বজোৱা, ভাল লাগে সেইবিলাক চাই ভাল লাগে, তুমি তেনেকৈ আগবাঢ়ি যোৱা, তোমাকতো কোনো একো কোৱা নাই ন, অলপ মানে বিতৰ্ক হ'বই তোমাৰ ওপৰত মানে কিবা কিছুমান হেৰি কৰিলে, ভুল কৰিলে, কিন্তু তুমি যিখিনি কৰিছা ভাল লাগিছে, আগুৱাই যোৱা, কিন্তু এনেকুৱা কাম কৰিব নালাগিছিলে, তুমি এনেকুৱা কাম কৰাৰ কাৰণে তুমি মানে অসমবাসীৰ আগত তুমি ক্ষমা খোজা, মাফ খোজা, এইটো ভুল হ'ল বুলি ধুনীয়াকৈ তুমি পৰি মেলি মানে ধুনীয়াকৈ সেৱা কাঢ়ি তুমি আশীৰ্বাদ মানে কি বুলি কয় ক্ষমা বিচৰা, এইটো বহুত ভুল কাম কৰিছা, মানে মই কি কৈছোঁ নিজেই নাজানো, মোৰ নিজৰে বহুত খং উঠিছে এইটো কাম কৰাৰ কাৰণে। তুমি গামোচাখন অন্ততঃ তুমি এটা কথা কওঁ, গামোচাখন তুমি কেলৈ এনেকুৱা কাম এটা এটা কাম কৰিলা, তোমাৰ মাথাটোৱে তোমাৰ বিবেকটোৱে তুমি একো ঢুকিয়ে নাপালা নেকি, তুমি মানে তুমি ৰাতিয়ে দিনে টোপনি ক্ষতি কৰিবি, নাম গাই গাই তোমাৰ মাথাটো মানে একদম মস্ত হৈ গ'ল, একোৱে মানে ক'ব নোৱাৰা হৈ গ'লা, বহুত ভুল কৰিলা তুমি, এইটো ভিডিঅ'টো মই দীঘলীয়া নকওঁ, কিন্তু এইটো কাৰণে মই ভিডিঅ'টো বনালোঁ, আপোনালোকে এইটো মানে কিমান ভুল কৰিছে আপোনালোকে চব কৈছোঁ, এইটো এটা ডাঙৰ ভুল কৰিছে, বিশেষকৈ তাই ভৰিয়ে এই গামোচাখন মহাৰিব নালাগিছিলে মানে মই সেইটোৱে ক'ম আকৌ ক'ম, আৰু ভিডিঅ'টো বন্ধ কৰিলোঁ এইটো কাৰণে বনালোঁ আপোনালোকে চব, আৰু ভাল পালে ভিডিঅ'টো বন্ধ কৰক, লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্রাইবটো আপোনালোকে কৰি দিব, নকৰাকৈ নাথাকিব। আৰু কৈশমানাথ, তুমি ধ্বংস হ'বলৈ আৰু বেছিদিন নাই, শেষত এইটোৱে ক'ম, নাও উঠোঁতে নামে, উঠোঁতে ডুবে আৰু নামোতে ডুবে বুলি এষাৰ কথা আছে বন্ধুসকল, বাই বাই, লগ পাম অন্য এটা ভিডিঅ'ত।